নমস্কাৰ মোৰ নাম ৰেকিয়া ফেডি ৱেলকাম বেক টু মই মই ৰেকিয়া ফিডিড ইউটিউব চেনেলটো গাইজ বহুতে মোক কমেণ্ট কৰিছে দাদা মই এডমিট কাৰ্ডখন ডাউনলড কৰিব পৰা নাই ডাউলড কৰিব পৰা নাই এনেকৈ বহুতে কমেণ্ট কৰি আছে যেতিয়াই মই এডমিট কাৰ্ডখন ডাউন কৰিবলৈ চেষ্টা কৰিছোঁ মোৰ ইনভেলিড বুলি আহিছে বহুতে মোক যেতিয়া কমেণ্ট কৰিছে প্ৰথমতে মই ভাবিছিলোঁ যে চাৰ্ভাৰটো প্ৰব্লেমৰ কাৰণে হয়তো এনেকুৱা হৈছে চাগে এনেকৈ মই ভাবিছিলোঁ প্ৰথমতে তাৰপিছত মই যেতিয়া এনালিচিছ কৰি গম পালোঁ যে ছাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে তোমালোকৰ যে ইনভেলিড যিটো প্ৰব্লেম হৈছে সেইটো চাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে নহয় কিহৰ কাৰণে হৈছে মই কৈ আছোঁ কেনেকৈ চল্ভ কৰিব লাগে সেইটো কৈ আছোঁ ভিডিঅ'টো ভালদৰে চোৱা তাৰ আগতে যদি আমাৰ চেনেলত প্ৰথমৰ ভিডিঅ' চাইছা তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু মই ৱেমাৰ চিটখন কেনেকৈ ফিল আপ কৰিব লাগে তাৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ যদিহে এই ভিডিঅ'টো তোমালোক চোৱা নাই এবাৰ চাবা খুব ধুনীয়াকৈ বুজি পাই যাব যে কেনেকৈ এইখন আপ কৰিব লাগে এতিয়া আমি চাওঁ যে আমাৰ প্ৰব্লেমটো কিয় হৈছে প্ৰথমতে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ আমি আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে ইণ্ডিয়া ফাৰ্ষ্ট জবলাৰ ডট কম এইটো হৈছে প'ষ্ট ক্লিক কৰাৰ পিছতে এনেকৈ অ'পেন হৈ যাব অলপ আমি তললৈ স্কুল কৰিব লাগিব তো আমাৰ যদি কৰ্চটো আপোনালোকে বাই কৰিব বিচাৰে কৰিব পাৰিব যিটো এ ডি আৰ স্পেচিয়েলি বনোৱা হৈছে তো ইয়াতে তিনিটা লিংক দিয়া হৈছে বৰ্তমান সময়ত তিনিওটা লিংক এক্টিভ হৈ গ'ল তো এতিয়া মই এক নম্বৰ লিংকটো এতিয়া যদি মই ক্লিক কৰোঁ ক্লিক কৰাৰ লগত লগত আমাৰ এনেকৈ অপেন হৈ গৈছে বহুতে মোক কৈ আছে অপেন হোৱা নাই এতিয়া অ'পেন হৈ যাব আপোনালোকে চাওক ট্ৰাই কৰি ইয়াতে তোমালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ সেই এপ্লিকেশ্যন নাম্বাৰটো মাৰিবা তাৰপিছতে তোমাৰ যিটো পাছৱৰ্ডটো সেই পাছৱৰ্ডটো মাৰি পেলাই লগ ইনত আমি ক্লিক কৰিব লাগে যদি প্ৰথমতে মই ডাইৰেক্ট দেখাই আছোঁ তাৰপিছত আমি বুজাই দিছোঁ প্ৰথমতে চোৱা এতিয়া প্ৰব্লেমটো কি হৈ আছে যেতিয়া আমি ইয়াতে যিটো আমাৰ এপ্লিকেশ্যন নাম্বাৰটো প্ৰথমতে মই এপ্লিকেশ্যন নাম্বাৰটো তোমালোকক মাৰি দিওঁ তো দেখাই দিওঁ প্ৰথমতে ইয়াতে মোৰ এপ্লিকেশ্যন নাম্বাৰটো হৈছে টু থ্ৰী টু ওৱান জিৰ' এইট ছিক্স এইট তাৰপিছত ফ'ৰ চেভেন অকে এতিয়া তুমি পাছৱৰ্ডটো দিছিলা সেই পাছৱৰ্ডটো যেনেকৈ দিছিলা ঠিক তেনেকৈ দিব লাগিব ঠিক আছে ধৰক এতিয়া এতিয়া যদি মই পাছৱৰ্ডটো ইয়াত মাৰোঁচোৱা এতিয়া ইয়াত পাছৱৰ্ডটো মাৰিলে চব কেপিটেল লেটাৰ দেখা যায় এতিয়া মই যিহেতু তোমালোকক লেপটপত দেখাই আছোঁ সেইকাৰণে ইয়াতে ডাইৰেক্ট আপোনালোকে ভালকৈ বস্তুটো দেখা যোৱা নাই যেতিয়া আমি মোবাইলত বস্তুটো ট্ৰাই কৰোঁ ন ইয়াতে কেপিটেল লেটাৰ বস্তুটো দেখাই থাকে তেতিয়া হয়তো বহুতে ভাবে যে মই স্মল লেটাৰ দিছোঁ কিন্তু কেপিটেল লেটাৰ আহিছে তুমি স্মল লেটাৰ দিয়া বা কেপিটেল লেটাৰ দিয়া ইয়াতে কেপিটেল লেটাৰতে দেখাব কিন্তু আমি যিটো পাছৱৰ্ড দিছিলোঁ এপ্লাই কৰোঁতে তেনেকৈ দিব লাগিব ইয়াতে এনেকুৱা নহয় যে ইয়াতে আমি স্মল লেটাৰ দি আছোঁ ইয়াত কেপিটেল লেটাৰ আহিছে বা মই ফাৰ্ষ্ট লেটাৰটো কেপিটেল দিছোঁ বাকীকেইটা স্মল দিছোঁ ইয়াতে কিন্তু চব কেপিটেল আহিছে তো সেইকাৰণে ভুল আহিছে এনেকুৱা হয়তো বহুতে ভাবি আছে কিন্তু প্ৰব্লেমটো মেইন এইটোতে হৈ আছে মেক্সিমাম ল'ৰা ছোৱালীৰ প্ৰব্লেমটো এইটোতে আছে মানে তোমালোকৰ যিটো পাছৱৰ্ডটো যেনেকৈ ৰাখিছিলা এজ ইট ইজ তেনেকৈ দিব লাগিব মই এতিয়া দেখাই দিছোঁ এতিয়া যিটো পাছৱৰ্ডটো ৰাখিছিলোঁ প্ৰথমতে মই ইয়াতে পাছৱৰ্ডটো মাৰি দেখাই আছোঁ প্ৰথমতে মই নকওঁ বাৰু তেনেকৈ গম পাই যাব ন তো ইয়াতে মই পাছৱৰ্ডটো মাৰিলোঁ পাছৱৰ্ডটো মাৰ পাছত এতিয়া যেতিয়া মই লগ ইনত ক্লিক কৰিম লগ ইনত ক্লিক কৰাৰ লগত লগত এনেকৈ আহি যাব এইডোখৰ জেগাত ইনভেলিড ইয়াতে ইনভেলিড বুলি দেখাই দিছে চোৱা ইনভেলিড লগ ইন ফিল্ড এনেকৈ দেখাই দিছে ইয়াতে চোৱা ইনভেলিড বুলি দেখাই দিছে ঠিক আছে ত' এতিয়া চোৱা এতিয়া এইখিনি মোৰ এডমিট কাৰ্ডখন আহি যাব লাগিছিলে কিন্তু ইনভেলিড দেখাইছে কাৰণ মোৰ পাছৱৰ্ডটো ভুল হৈছে তো মই এতিয়া শুদ্ধ কৰি যদি মাৰোঁ ইয়াতে চোৱা মই শুদ্ধকৈ এতিয়া দিম চোৱা মই এতিয়া কেপিটেল লেটাৰো মাৰিছোঁ স্মল লেটাৰো মাৰিছোঁ ঠিক আছে তাৰ লগতে চিম্বলো মাৰিছোঁ যেনেকৈ মোৰ আছিলে চেম চেম এজ ইট ইজ মাৰি দিছোঁ আৰু ইয়াতে চোৱা তোমালোকৰ সন্মুখত ডাইৰেক্ট ইয়াত এডমিট কাৰ্ড আহি গ'ল দেখিছা মানে ইয়াতে আমাৰ প্ৰব্লেমটো চাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে হোৱা নাই আমাৰ প্ৰব্লেমটো হৈছে আমাৰ পাছপৰ্ডটো মৰা ভুল হৈছে কাৰণে আমাৰ এডমিট কাৰ্ডখন ডাউনলোড হোৱা নাই মেইন প্ৰব্লেম সেইটোৱে বহুতে মোক কমেণ্ট কৰি আছে ন মই প্ৰথমতেতো চাৰ্ভাৰ প্ৰব্লেম বুলিয়ে কৈছিলোঁ কিন্তু যেতিয়া গম পালোঁ যে এইটো প্ৰব্লেমৰ কাৰণে হৈছে যদি মই এতিয়া চব কেপিটেল লেটাৰত মই এবাৰ কেপিটেল লেটাৰটো মই আপোনালোকক দেখাই দিওঁ যিহেতু মই আপোনালোকক দেখাব নোৱাৰিম একচুৱেলি মই এবাৰ লেটাৰটো এবাৰ মাৰি দিছোঁ তোমালোকে নিশ্চয় গম পাবা ইয়াতে চোৱা মই কেপিটেল লেটাৰটো যদি এতিয়া মাৰি দিওঁ ইয়াত মোৰ ভুলকৈ আহিব ইয়াতে যোৱা গ্ৰীণভেলিড বুলি দেখাইছে মানে মোৰ যিটো ৰাইট যিটো হয় মানে যিটো পাছৱৰ্ড আছিলে যেনেকৈ কেপিটেল লেটাৰ স্মল লেটাৰ চিম্বল নাম্বাৰ যেনেকৈ মোৰ আছিলে তেনেকেই দিব লাগিব তেতিয়াহে মোৰ এডমিট কাৰ্ডখন ডাউনলোড হ'ব ঠিক আছে আৰু কিছুমানে একেবাৰে নাজানে মোৰ পাছৱৰ্ডটো কি আছিলে তেতিয়া তোমালোকে কি কৰিব লাগিব ইয়াতে এইটো যিটো ফাৰ ফৰগেট পাছৱৰ্ড দিলে যিটো অপশ্যন আছে ইয়াতে আমি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগতে এনেকৈ আহি যাব তো ইয়াতে ফৰ গেট পাছৱৰ্ডটো ক্লিক কৰিছোঁ ক্লিক কৰাৰ লগতে এনেকৈ আহি গ'ল ইয়াতে তোমালোকৰ মোবাইল নাম্বাৰটো দিবা মোবাইল নম্বৰটো দি পেলাই ইয়াতে ডেট অফ বাৰ্থটো দিবা দি পেলাই যেতিয়া চাবমিট কৰিব লগত লগত তোমালোকৰ মোবাইল নাম্বাৰটোত এটা এছ এম এছ যাব সেই এছ এম এছটোতে তোমালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ উইথ যিটো পাছৱৰ্ডটো সেইটো ধুনীয়াকৈ গুচি যাব তাত চাই পেলাই আহি পেলাই ডাইৰেক্ট আগত লগ ইনত ক্লিক কৰি পেলাই এপ্লিকেশ্যন নাম্বাৰ দি পেলাই পাছৱৰ্ড দি পেলাই লগ ইন কৰি তোমাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিবা এতিয়া মোক কিছুমানে কৈ আছে যিবোৰৰ কিছুমান স্পেলিং মিষ্টেক হৈছে কিছুমানে মোক কৈ আছে ন যে মোৰ এইটো স্পেলিং মিষ্টেক হৈছে ডেট অফ বাৰ্থ মিষ্টেক হৈছে এনেকুৱা কিছুমানৰ মিষ্টেক হৈ আছে এতিয়া যিবোৰৰ মিষ্টেক হৈ আছে সেইবোৰে কি কৰিব তো ইয়াতে আপোনালোকৰ এটা নম্বৰ দিয়া আছিলে এতিয়া নম্বৰটো মই এটা তোমালোকক নম্বৰ এটা দি দিম ত' ইয়াতে কোনোবা এটা পেজত নাম্বাৰ এটা দিয়া আছিলে তেওঁলোকৰ ফালৰ পৰা এইটো নাম্বাৰ তোমালোকে চোৱা তেওঁ তেওঁলোকৰ ফালৰ পৰা এইটো নাম্বাৰ দি দিছে হেল্পলাইন নম্বৰ এটা যিটো হৈছে নাইন ফাইভ এইট টু থ্ৰী নাইন জিৰ' জিৰ' ফাইভ ছিক্স এইটো নম্বৰত তোমালোকে কল কৰিবা এতিয়া হয়তো নালাগিব কালিলৈ কল কৰিবা আৰু এটা কথা মনত ৰাখিবা চোৱা এতিয়া যিহেতু আমাৰ এই যিটো এক্সামটো এইটো প্ৰায় এঘাৰ লাখ ল'ৰা ছোৱালীয়ে এক্সাম দিব এঘাৰ লাখৰ ভিতৰত বহুতৰে এনেকুৱা কিছুমান সৰু সুৰা প্ৰব্লেম আছে বহুতে হয়তো এইটো নম্বৰত কল কৰি ট্ৰাই কৰি আছে চ' সেইকাৰণে আপুনিও ধৰক অকণ ধৈৰ্য ধৰি কল কৰিব লাগিব দুই তিনিবাৰ পাঁচ বা দহ বা বিছ বাৰো হয়তো কল কৰিবলগীয়া হ'ব পাৰে কাৰণ সকলো ল'ৰা ছোৱালীয়ে একেলগে কল কৰিব ন কাৰণ নম্বৰ এটাই বহুতে কল কৰিব বিজি বিজি পাব বেছি মেক্সিমাম এনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব সেইকাৰণে তাৰ মাজতে কল কৰিলে যদি আপোনালোকৰ কলটো লাগি যায় যিটো আপোনালোকৰ প্ৰব্লেম আছে সেই প্ৰব্লেমটো আপোনালোকৰ ছ'লভ হৈ যাব আৰু আপোনালোকে এটা টেনচন নল'ব যে আজি এডমিট কাৰ্ড দিছে বুলি মই আজিয়ে ডাউনলোড কৰিবই লাগিব বুলি এনেকুৱা এটা ভয় নাখাব কালিলেও ডাউনলোড কৰিব পাৰিব পৰহিলৈও ডাউনলোড কৰিব পাৰিব চিন্তা কৰিব নালাগে ডেট একো দিয়া নাই যে ইমান তাৰিখলৈকেহে ডাউনলোড কৰিব পাৰিব বুলি ডেট তেওঁলোকে দিয়া নাই সেইকাৰণে ইমান টেনশ্যন ল'বলৈ নালাগে ঠিক আছে ত' যদিহে এতিয়াও কিবা প্ৰব্লেম আছে মোক কমেণ্ট কৰি জনাব নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম যদি মোৰ ভিডিঅ'টো তোমালোকৰ ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টোৰ বাবে ধন্যবাদ জে হিন্দ